তেতিয়াহে উঠিছ পড়া শুনাত লেথা নাই উঠিয়ে ডাইরেক্ট খাবলৈ আহি গৈছ শুনিছো তোৰ বোলে আজি এক্সাম পড়া শুনা কৰিছনে নাই তোক জানো পড়া কথা কৈ কিবা লাভ আছে দিনটো খাবি শুবি আৰু ঘূৰি ফুৰিবি হেল্ল'
ঠিকেই আছে, মোৰ কথাটো নুশুনই, এতিয়া উত্তৰো নিদিয়া হলি। আজি বেয়া হৈছে চাগে ন, দেখিয়ে লাগিছে এইটো কাম নাই, ইমান ইজি পেপাৰ আহিছে আৰু কোনো ভালকৈ লিখি আহিব নোৱাৰে। পাতে পাতে আজি বেয়া হৈছে চাগে ন, দেখিয়ে লাগিছে এইটো কাম নাই, ইমান ইজি পেপাৰ আহিছে আৰু কোনো ভালকৈ লিখি আহিব নোৱাৰে। বাপে বাপ দেউতা এইবোৰ বাদ দে বুজিছ, তোৰ দ্বাৰা নহ'ব, মোৰ কথাটো নুশুন। মই তোৰ লগত সদায় আছো আৰু সদায় থাকিম।